নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আজি মই উপস্থিত আছোঁ ডিৰাগ মাধ্যম মধ্য ইংৰাজী বালিকা বিদ্যালয়ত বন্ধুসকল আজি আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ সেই আশীৰ দশকৰ এজন মহান দাতাকৰ্ণৰ বিষয়ে আমি দাতাকৰ্ণৰ বিষয়ে প্ৰত্যেকেই জানো কিন্তু এইজন দাতাকৰ্ণই আশীৰ দশকতেই ডিৰাগ মাধ্যম মধ্য ইংৰাজী বালিকা বিদ্যালয়ৰ লগতে এই স্থানত অৱস্থিত চাৰিটি মহান অনুষ্ঠান গঢ় দিবৰ বাবে ভূমিদানৰ দাৰ দৰে যি মহান দান আগবঢ়াই এই অনুষ্ঠানকেইটি গঢ়াত সাত উজান দিছিল আৰু সেইজন মহান ব্যক্তিৰ সোঁৱৰণিত অহা তিনি ছেপ্তেম্বৰ তাৰিখে বিদ্যালয় পৰিচালনা সমিতিয়ে ডিৰাগ মাধ্যম মধ্য ইংৰাজী বালিকা বিদ্যালয় প্ৰাংগণত প্ৰাক্তন ছাত্ৰীসকলৰ এক সমাৰোহ আয়োজন কৰিছে আৰু উক্ত অনুষ্ঠানৰ লগত সংগতি ৰাখি তেখেতলোকে এখন স্মৃতিগ্ৰন্থ প্ৰকাশৰ লগতে শৈক্ষিক বাৰ্তালাপৰ দৰে এক মহান অনুষ্ঠান আয়োজন কৰিছে যি টি অনুষ্ঠানত উপস্থিত থাকিব অসমৰ কেইবা আগশাৰী বহু মহিলা লগতে উক্ত অনুষ্ঠানৰ লগত লগত সংগতি ৰাখি তেওঁলোকে জিলাক অঞ্চলৰ বিভিন্ন স্থানত বৰ্তমানেও বিভিন্ন বিকল্পন কাৰ্যসূচী হাতত লৈছে আৰু উক্ত কাৰ্যসূচী সম্পৰ্কে বিদ্যালয় পৰিচালনা সমিতি বুলবুল মহদেৱৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰোঁ জাক মাইথং মধ্য ইংৰাজী বালিকা বিদ্যালয়ত অহা তিনি ছেপ্টেম্বৰত বিদ্যালয়ৰ পৰিচালনা সমিতি গাঁৱৰ ৰাইজ দাঁতি কাষৰীয়া যুৱ সংঘ প্ৰাক্তন ছাত্ৰী শিক্ষক একত্ৰিত হৈ প্ৰাক্তন ছাত্ৰী সমাৰোহ আয়োজন কৰা হৈছে অনুষ্ঠানৰ লগত সংগতি ৰাখি বিদ্যালয় বৌদ্ধিক শৈক্ষিক ক্ৰীড়া সামাজিক অনান্য দিশত দিশ সামৰি বালিকা বিদ্যালয় খেলপথাৰ ডিয়াক মাইথং মধ্য ইংৰাজী বিদ্যালয় ডিৰাগ তৰাজনীয়া প্ৰাথমিক বিদ্যালয় এই চাৰিওটা অনুষ্ঠানৰ ভূমিতাতা শিক্ষানুৰাগী মহান ব্যক্তি স্বৰ্গীয় ৰাতিবৰ চেতিয়া স্মৃতিত অন্বেষা আলোচনীত প্ৰকাশ ছাত্ৰীৰ জ্ঞান আহৰণৰ বাবে পুথিদান জিয়াক চাৰিআলিৰ পৰা তৰাজলীয়া গাঁৱলৈ ৰাস্তাৰ দুয়োপাৰে সোণাৰু আজাৰ পলাশ ৰাধাচূড়া আদি ৰোপন বিশিষ্ট মহিলাসম ব্যক্তি সকলৰ উপস্থিতিৰে জ্ঞান বাৰ্তালাপৰ এদিনীয়া কাৰ্যসূচীত সহায় সহযোগ অংশগ্ৰহণ নিমন্ত্ৰণ জনাইছোকল আশা কৰিছো আহ প্ৰতিগৰাকী প্রাক্তন ছাত্ৰীয়ে এই খবৰটো পোৱাকৈ আপোনালোকে এই ভিডিঅ'টো এটা লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছোঁ যাতে প্ৰতিগৰাকী প্ৰাক্তন ছাত্ৰীয়ে এই খবৰটো লাভ কৰিবলৈ সক্ষম হয়